নমস্কার প্রিয় বন্ধুসকল, আজি মই ৰেখাজ আসামিস রেসিপি এন্ড ব্লগলৈ লৈ আনিছো। এয়া মাটি দাইল, মাটি দাইলখিনি মই তিয়াই ৰাখিছিলোঁ, গোটেই ৰাতিটো তিয়াই ৰাখিলোঁ। এয়া ৰাতিপুৱা ধুবলৈ লৈছোঁ আৰু লগত লৈছোঁ কাঠআলু। আজি দুপৰীয়া সাজটো দেখুৱাবলৈ লৈছোঁ আমিনো কি কি খাইছোঁ। আহকচোন ভিডিঅ'টো মাজলৈ যাওঁ। মাটি দাইল আৰু কাঠআলু ধুই ল'লোঁ, গেছত পাতি দিছোঁ এয়া প্ৰেছাৰ কুকাৰ, তাতে পানী দি থৈছোঁ জোখমতে, দি পেলাই এয়া মাটি দাইলখিনি দি দিছোঁ। যিসকলে মোৰ ভিডিঅ'টো প্ৰথমবাৰ চাইছে তেখেতলোকক মই নমস্কাৰ জনাইছোঁ। এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই, ছাবস্ক্ৰাইব কৰি ল'ব, কাষতে থকা বেলটো টিপি অল কৰি ৰাখিব, তেতিয়া মোৰ ভিডিঅ' ন'টিফিকেশ্যন সবতছে আগতে পাব। কাঠআলু কিডোখৰ দি দিলোঁ। কাঠআলু কিডোখৰ দিয়াৰ পিছত ইয়াতে দি দিছোঁ নিমখ, যিহেতুকে খাৰ বনাম মাটি দাইলৰ, সেই গতিকে ইয়াত হালধি নিদিওঁ। এতিয়া ঢাকনখন মাৰি দিলোঁ। দুপৰীয়া ভাজিখনৰ কাৰণে লৈছোঁ পুঠি মাছ, লাই শাক, এইখিনি চাফা কৰি লওঁ ধুই বাচি। কুকাৰৰ চিটি মাৰিলে, তিনিটা চিটি মাৰি লৈছোঁ। গেছত কেৰাহীখন পাতি দিছোঁ তেল মাৰিবৰ কাৰণে। কেৰাহীখন গৰম হৈছে, এয়া মিঠাতেল দি দিছোঁ। মিঠাতেলখিনি যেতিয়া গৰম হ'ল তেজপাত দুখিলা ফালি পেলাই দি দিছোঁ। পিঁয়াজ এটা কাটি লৈছিলোঁ, এয়া দি দিছোঁ পিঁয়াজ। যেতিয়া তেজপাতৰ গোন্ধ আহিছে তেতিয়াই দি দিছোঁ পিঁয়াজ। শুকান জলকীয়া চাৰিটামান দি দিছোঁ, এইকেইটা সৰু সৰু শুকান জলকীয়া, দীঘল দীঘল শুকান জলকীয়া হ'লে বেছি ভাল আছিলে, মোৰ ওচৰত নাছিলে সেই গতিকে দিব নোৱাৰিলোঁ। আপোনালোকে যদি বনায় তেতিয়া শুকান জলকীয়া, দীঘল দীঘল শুকান জলকীয়াও দিব পাৰিব। আৰু নহৰু থেতালি লৈছিলোঁ, নহৰুখিনি দি দিছোঁ, দি পেলাই হেতাখনেৰে লৰাই লৈছোঁ। ইয়াতে কুকাৰৰ দাইল এতিয়া হেতাখনেৰে দি দিছোঁ প্ৰথমে অকণমান, নহ'লে একেলগতে গোটেইখিনি ঢালি দিলে গাত পৰিব পাৰে, চিটিকুণি প্ৰথমতে হেতাখনেৰে কমকৈ দি লৈছোঁ। গোটেইখিনি মাটি দাইল দিয়াৰ পিছত হেতাখনেৰে লৰাই লৈছোঁ আৰু এতিয়া ইয়াতে দি দিম খাৰ। ভীমকলৰ বাকলি খাৰ হয়, মই আধা কাপৰ জোখতে দি দিছোঁ আৰু হেতাখনেৰে লৰাই লৈছোঁ। অকণমান সময় উতলিবলৈ দিম। অকণমান সময় উতলাৰ পিছত এয়া ধনিয়া পাত দি দিছোঁ। ধনিয়া পাত দি পেলাই গেছটো অফ কৰি নমাই থ'লোঁ। কেৰাহীখন আকৌ পাতি দিছোঁ, ইয়াতে মিঠাতেল গৰম হৈয়ে আছে, এয়া পুঠি মাছ দি দিছোঁ। ইয়াত হালধি নিমখ একো খানা নাই। মাছকেইটা দি পেলাই অকণমান লৰাই লৈছোঁ যাতে ভাঙি নাযায়, এনেকৈ লৰাই দিছোঁ। উলিয়াই দিলোঁ আৰু এয়া অকণমান সিজা নিচিনাই হ'ল, এইখিনি নমাই দিছোঁ। উলটিয়াই দিয়া নেদেখুৱালোঁ, ভিডিঅ'বিলাক দীঘল হৈয়ে যাব, দীঘল হৈছেই অলৰেডি। আৰু একেখিনি তেলতে যিখিনি মাছ ভাজিছিলোঁ পুঠি মাছ, তাতে দি দিছোঁ নহৰু কেইফুটামান থেতালি লোৱা, নহৰুৰ লগতে আদাও অকণমান আছিলে থেতালি লোৱা, এয়াও দি দিছোঁ। দি পেলাই কেঁচা জলকীয়া কেইটামান দি দিছোঁ। নহৰু, আদা, কেঁচা জলকীয়া দিয়াৰ পিছত এয়া লাই শাক, কুটি ৰখা লাই শাকখিনি দি দিলোঁ। লাই শাকখিনি দি পেলাই লৰাই লৈছোঁ। জোখমতে দি দিছোঁ নিমখ আৰু হালধি।
নিমখ হালধি দিয়াৰ পিছত হেতাখনেৰে লৰাই লৈছো। গেছটো বহাই ৰাখিছিলোঁ, এতিয়া কমাই দিছোঁ। কমাই পেলাই ঢাকনখন মাৰি দিছোঁ লাই শাকখিনি সিজিবলৈ। 2 মিনিটৰ পিছত ঢাকনখন খুলিছোঁ, হেতাখনেৰে লৰাই দিছোঁ। যিখিনি পুঠি মাছ ভাজি ৰাখিছিলোঁ সেইখিনি দি দিলোঁ। এনেকৈ আপোনালোকে বনাই খায়নে? ঠাণ্ডা দিনত বনাই খাবলৈ ভালেই লাগে এইখন ভাজি। আমাৰ মানুহজনৰ কিন্তু এইখন ভাজি বৰ প্ৰিয়। নতুনকৈ লাই শাক ওলালে এনেকৈ পুঠি মাছৰ লগত প্ৰায়ে খোৱা হয়। পুঠি মাছ বুলিয়ে নহয়, মোৱা মাছৰ লগতো খোৱা হয়, সৰু সৰু মাছৰ লগত এনেকৈ বনাই খোৱা হয়। এইখিনি মোৰ লৰাই হৈ গ'ল। আকৌ গেছটো কমাই পেলাই ঢাকনখন মাৰি দিলোঁ অকণমান সময়ৰ কাৰণে। অলপ পিছত, অলপ সময়ৰ পিছত হেতাখনেৰে লৰাই দিছোঁ ঢাকনখন খুলি পেলাই। এনেকৈ লৰাব লাগিব যাতে মাছকেইটা ভাঙি নাযায়। লাহে লাহে লৰাব লাগিব আৰু লাই শাকো ঠাৰিবিলাকো ধুনীয়াকৈ সিজি গৈছে আৰু মাছখিনিও ভাঙি যোৱা নাই। পুঠি মাছেই নহয়, মোৱা মাছো এনেকৈ লাই শাকৰ লগত খাব পাৰি। আজি দুপৰীয়া থালিখন সজাই দিছোঁ, আপোনালোকে চাওকচোন। খাৰ দিয়া মাটি দাইল কাঠ আলু, লাই শাক পুঠি মাছৰ ভাজি, দুটামান খোলাত দিয়া পুঠি মাছ। খোলাত দিয়া পুঠি মাছকেইটা মই দেখুওৱা নাই কেতিয়াবা বাৰু, কেনেকৈ মই খোলাত দিওঁ এইটো এটা ভিডিঅ' লৈ আনিম আপোনালোকৰ মাজলৈ। এয়া মোৰ থালিখন সজাই হৈ গ'ল আৰু কাষতে টাৱাখনতে এয়া খোলাত দি থৈছিলোঁ পুঠি মাছ, এয়াও দি দিলোঁ। আজি দুপৰীয়া থালিখন এইখন। আৰু ইমান দেৰি ভিডিঅ'টো চাই থকাৰ কাৰণে ধন্যবাদ জনালোঁ।